দুহেজাৰ বাইছৰ যে ৰিপিট এটা হ'ব পাৰে এইটোৱেই চিন্তা মানুহৰ ভিতৰত দুহেজাৰ বাইশ বৰাকনৌৰ যিটো ফিগাৰ্চ আছিলে টুৱেণ্টি ওৱান পইণ্ট ফাইভ নাইন মিটাৰ হাইষ্ট লেভেল সেই পানীত আমি জানো বিশ বাইশ দিনমান পানীৰ তাৰ তলত আছিলে গোটেই চহৰখন আৰু আজি এতিয়ালৈকে আঠটা বজালৈকে টুৱেণ্টি ওৱান পইণ্ট টু থ্ৰী মিটাৰলৈ গৈ পাইছে ডেইঞ্জাৰ লেভেলৰ পৰা ডেৰ মিটাৰ ওপৰত বহি আছে বৰাক নৈ আমি এতিয়া এটা নৰ্মেল স্কুলত আছোঁ যোৱাকালিৰ পৰাই ইয়াতে ৰিফিউজি কেম্প অহা আৰম্ভ কৰি যিমানখিনি শৰণাৰ্থী আছে যি যি ঠাইত পানী সোমাইছে এই ঠাইৰ পৰা মানুহ আহি আছে কই অধিক এটা নর্মাল স্কুল শিলচর মাজমজিয়া একটা স্কুল নর্মাল স্কুলত কই অধিক হব ইয়াতে রিলিফ মানুষ তার পিছত ইয়াতে আমি এজন আমার ওয়ার্ড কমিশনার আছে শিলচর এই অঞ্চলৰ ওয়ার্ড কমিশনার মধুমিতা শর্মা দিদি কি পরিস্থিতি পরিয়াবহ হয়ে আছে আগতে কি হব হবাদু কিন্তু ঘটনা আমার নর্মালত প্রায় দেড়শো পরিবার গল কিন্তু আমার শ্যামাচরণদেব বিদ্যাপীঠে এতিয়া কনস্ট্রাকশন যে হয়েছে কারণে তাতে থাকার বন্দোবস্ত নাই সেই কারণে আমার নর্মালত মানুষ বেশি আহি আছে আমি চেষ্টা করে আছো কেনেকুৱা এই সমাধান করা যায় আমার এমএলএও তাতে আছে এমএলএ খোঁজ খবর আছে এমএলএ আহিব আৰু পৌৰসভাৰ পৰা আমি পানী লেট্ৰিনৰ ব্যৱস্থা সেইটো আমি মাতিছোঁ হৈ যাব কিবা বন্দোবস্ত কৰা হৈছে নাই ৰিলিফ আমিতো গভমেণ্টৰ ছিষ্টেম নাজানো তথাপিও আমি আমাৰ অংগনোৱাড়ী ষ্টাফত মাতিছোঁ যে আহি লিষ্ট কৰাৰ কাৰণে এতিয়া আহি আছে হয় আৰম্ভ হৈ গৈছে কিয়নো এই ইয়াতে এটা স্কুলতেই ডেৰশমান পৰিয়াল আহিছে আৰু প্ৰশাসনে এতিয়া লিষ্টিং কৰিব লিষ্টিং কৰাৰ পিছতেই যি ৰিলিফ দিব লাগে দিয়া হ'ব কিন্তু এই পৰিস্থিতি বহুতকেইটা ঠাইতে আমি দেখিছোঁ স্কুলকেইটাত এনেকুৱা অৱস্থা হৈছে যে স্কুলকেইটা খুলি দিব পৰা নাই স্কুলত এক্সাম আছে সেইবিলাক এটা এটা সমস্যা হৈ আছে